অরেঞ্জ জোনত খোলা থাকিব চিকিৎসালয়। দুচকীয়া বাহনত দুজনহে উঠিব, দুজন উঠিব নোৱাৰিব ব্যক্তি। আমি জনাইছোঁ সেই খবৰ, দুচকীয়া বাহনত মাত্ৰ এজনহে থাকিব পাৰিব চালকজন, চাৰিচকীয়া বাহনত মাত্ৰ দুজনৰ অনুমতি প্ৰদান কৰা হৈছে। আমি জনাইছোঁ গ্ৰীণ অৰেঞ্জ জোনত চিকিৎসালয় খোলা থকাৰ সম্ভাৱনা আছে, কিন্তু ৰেড জোনত চিকিৎসালয় বন্ধ থাকিব, অত্যন্ত কঠোৰ হ'ব ৰেড জোনৰ ক্ষেত্ৰত। ইয়াৰ উপৰি পূৰ্বে দেখিবলৈ পোৱা গৈছিল মটৰচাইকেলত দুগৰাকী উঠা হৈছিল, কিন্তু এইবাৰ অধিক কঠোৰ হৈছে। কোনো ক্ষেত্ৰতে এখন মটৰচাইকেলত দুগৰাকী ব্যক্তিক উঠিবলৈ দিয়া নহ'ব, এগৰাকী ব্যক্তিয়ে থাকিব লাগিব। ঠিক তেনেধৰণে বাহনৰ ক্ষেত্ৰত আগৰ ছিটত এগৰাকী, পিছৰ ছিটত এগৰাকী থাকিব লাগিব। দুচকীয়া বাহনত তেনেধৰণে নতুন নিৰ্দেশনা দিয়া হৈছে। ইয়াৰ উপৰি চিকিৎসালয় খোলা নোখোলা সন্দৰ্ভত গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে যে গ্ৰীণ আৰু অৰেঞ্জ জোনতহে চিকিৎসালয় খোলা থাকিব। ধৰ্মীয় অনুষ্ঠানৰ ক্ষেত্ৰতো বহুকেইটা সিদ্ধান্ত ইতিমধ্যে গ্ৰহণ কৰা হৈছে যে ধৰ্মীয় অনুষ্ঠানত অধিক লোক কেতিয়াও সমবেত হ'ব নোৱাৰিব বা ৰাজহুৱা দূৰত্ব মানি চলিব লাগিব। অৱশ্যে কিছু ক্ষেত্ৰত গ্ৰীণ আৰু অৰেঞ্জ জোনত শিথিল হ'ব লকডাউন, কিন্তু অত্যন্ত কঠোৰ হ'ব ৰেড জোনত লকডাউন। আমি সেই খবৰ আপোনালোকক এই মুহূৰ্তত জনাই আছোঁ, যিহেতু আমি পুনৰ জনাইছোঁ যে অহা 17 মেলৈকে সমগ্ৰ দেশতে লকডাউন বৃদ্ধি কৰা হৈছে। লকডাউন পাৰ্ট 3 ইতিমধ্যে আৰম্ভ হৈ গৈছে। দ্বিতীয় পৰ্যায়ৰ লকডাউন 3 তাৰিখে অন্ত পৰাৰ কথা আছিল, কিন্তু 4 তাৰিখলৈকে 4 তাৰিখৰ পৰা পুনৰ আৰম্ভ হৈছে আৰু চিনেমা হল খোলা নহ'ব। আমি পুনৰ জনাইছোঁ চিনেমা হল, চেলুন বা পাৰ্লাৰ এইসমূহ বন্ধ থাকিব। ৰেল বাছ চলাচলত নিষেধাজ্ঞা জাৰি কৰা হৈছে। অৱশ্যে শ্ৰমিকসকল বা যিসকল লোক আবদ্ধ আছে তেওঁলোকক অনাৰ ব্যৱস্থা কৰিব ৰাজ্য চৰকাৰে। একেলগে একাধিক লোক গোট খাব নোৱাৰিব, যেনেধৰণে সামাজিক দূৰত্ব মানি চলিব লাগিব কঠোৰভাৱে এইবাৰ পালন কৰা হ'ব বুলি ইতিমধ্যে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ তৰফৰ পৰা জানিবলৈ দিছে। চিনেমা হল খোলা নহ'ব কোনো ক্ষেত্ৰতে, বা চেলুন বা বিউটি পাৰ্লাৰ এইসমূহ সম্পূৰ্ণৰূপে বন্ধ থাকিব, জিম বন্ধ থাকিব। ৰেল বাছ চলাচলত নিষেধাজ্ঞা জাৰি কৰা হৈছে। ঠিক তেনেধৰণে প্ৰথম পৰ্যায়ৰ বা দ্বিতীয় পৰ্যায়ৰ যিসমূহ নতুন নিৰ্দেশনা আছিল তাৰ পৰিৱৰ্তে কিছু এইবাৰ কঠোৰ হোৱা দেখিবলৈ পোৱা গৈছে। অৰ্থাৎ ৰেড জোন যিসমূহ এৰিয়া বা ৰেড জোনত যিসমূহ জিলা অন্তৰ্ভুক্ত হ'ব সেইসমূহত অধিক কঠোৰ হ'বলৈ বাধ্য হ'ব প্ৰশাসন। নতুন নিৰ্দেশনা দিয়া হৈছে। ইয়াৰ উপৰি চিকিৎসালয় খোলা নোখোলা